পুনৰবাৰ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ প্ৰসংগ যিহেতু ছাব্বিছ নম্বৰ দুৱাৰ বাগৰি পৰিষদীয় সমষ্টিৰ প্ৰসংগ পুনৰবাৰ ইনচাৰ্জ হিচাপে আছে ৰামকৃষ্ণ ঘোষ তেওঁ হোজায় সমষ্টিৰ বিধায়ক গতিকে বিধায়কজনে কেনেধৰণে ইনচাৰ্জ হিচাপে কাম কৰিব কিয়নো বিজেপি দলে বা মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰে বাৰে কৈছে যে কাৰ্বি ভূমিত কেৱল মাত্ৰ এতিয়া বিজেপিৰ নিচা উৰাব উন্নয়ন কেৱল বিজেপি দলে আনিব এই সম্পৰ্কে আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম হোজাই সমষ্টিত আছোঁ আৰু হোজাই সমষ্টিৰ সন্মানীয় বিধায়ক ৰামকৃষ্ণ ঘোষ আমাৰ লগত আছে পোনপ্ৰথমে অসম লাইভ টুৱেণ্টি ফ'ৰে বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ উন্নয়ন সাধন কেনেধৰণে হ'ব সন্ত্ৰাসবাদৰ প্ৰসংগ আছিলে সেয়া নিৰ্মূল কৰা হৈছে বুলি মত প্ৰকাশ কৰা হৈছে তুলীৰাম ৰংহাঙৰ নেতৃত্বত দেখিবলৈ পোৱা গ'ল কাৰ্বি আংলঙত যাতায়তৰ ব্যৱস্থা সুচল কৰাৰ ক্ষেত্ৰত যথেষ্টখিনি অৰিহণা যোগালে ইলেক্ট্ৰিচিটি প্ৰসংগ খোৱাপানী প্ৰসংগ বিভিন্ন প্ৰসংগ থাকে তাৰ মাজতে আপুনি পশ্চিম কাৰ্বি আংলং জিলাখনৰ এটা গুৰুত্বপূৰ্ণ পৰিষদীয় সমষ্টিৰ দায়িত্বত আছে ইনচাৰ্জ হিচাপে চাওক এতিয়া আপুনি যিটো ক'ব খুজিছে যে মানে বিজেপি কি কৰিব সেই ক্ষেত্ৰততো এতিয়া শান্তি প্ৰগতি শান্তি আহিলে প্ৰগতিটো হয় এনেকেতো নহয় ছয়টা উগ্ৰপন্থী সংগঠনৰ যেতিয়া শান্তি চুক্তি হৈ গ'ল সেইটো এটা বাধা আছিলে বহুত দিন বাধা থকা সত্বেও তাৰ আগৰ পৰাই দেখিব যে প্ৰতিটা এম এছ চি ক্ষেত্ৰত প্ৰায় দহ কোটি টকাকৈ দিছিলে প্ৰায় ছাব্বিছটা সমষ্টিত দিয়া হৈছিলে তাতে কি ধৰণৰ প্ৰগতি হ'ব পাৰে ছাব্বিছটা সমষ্টিত ইকুৱেলী ডেভেলপমেণ্টৰ কথা চিন্তা কৰিছে আৰু সেইটো তাতেই স্কীমবিলাক হ'ব আৰু সেইমতেই দিয়া হৈছে যেনে মোক বিধায়ক হিচাপে দিয়া হৈছিলে ইয়াতে ঠিক তেনেকুৱা তেখেতসকলকো দিয়া হৈছিলে আৰু তেখেতসকলে তেতিয়াৰ পৰা কাম কৰি আছে এতিয়া কাৰ্বি আংলঙৰ দহ বছৰ আগৰ ডিফু আৰু এতিয়া ডিফুৰ ভিতৰত আকাশ পাতাল পাৰ্থক্য এটা আহি গৈছে তেখেতসকলে আজি তুলিৰাম ডাঙৰীয়াৰ নেতৃত্বত তাত যেনেধৰণৰ কাম হৈছে আমি ভাবিব নোৱাৰোঁ কেৱল মাত্ৰ ডিফুতেই নহয় আমি যদি অন্য কোনোবা পৰিষদীয় সমষ্টিলৈ যাওঁ তাতো দেখিম যে যথেষ্টখিনি উন্নয়ন হৈছে গুৱাহাটী মহানগৰীৰ দৰে ৰাজপথ বনাইছে কথাৰৰ ৰাস্তা খুব সুন্দৰভাৱে বনাইছে বিশেষকৈ ডক্টৰ তুলিৰাম ৰংহাঙৰ নিজগৃহ সমষ্টিতে হয় এতিয়া মইতো এইটোৱেই ক'ম যে আপুনি নিজেই দেখিছে যে উন্নয়নৰ যিটো যাত্ৰা আমি যিটো কৈছিলোঁ চবৰে সবকা সাথ সবকা বিকাশ সবকা প্ৰয়াস মই কাৰ্বি আংলঙত প্ৰয়াসটোও দেখিছোঁ সকলোৰে বিশ্বাসটোও দেখিছোঁ সকলোৱে এইবাৰ এই নিৰ্বাচনৰ সেই বিশ্বাসটো আমাক আকৌ দেখুৱাব বুলি মই ভাবোঁ